নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোক সকলোকে পুনৰ এবাৰ আন্তৰিক স্বাগতম জনাইছো আমাৰ এই চেনেলটোৰ নতুন এটা ভিডিঅ' লৈ প্ৰিয় দৰ্শক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেঁচা বুটৰ উপকাৰী গুণৰ বিষয়ে আপুনি বাৰু কেঁচা বুট খাই ভাল পায়নে যদি আপুনি কেঁচা বুট খাই ভাল পায় তেন্তে কেঁচা বুটৰ বিষয়ে আপুনি এই কথাখিনি জৰুৰী আপুনি কেঁচা বুট কেনেকৈ খালে সুফল পাব পাৰি কি কি সমস্যাৰ পৰা সকাহ পাব পাৰিব আপুনি জীৱনত কেনেদৰে সুস্বাস্থ্য হব পাৰিব কেঁচা বুট আপুনি কেনেকৈ ব্যৱহাৰ কৰিলে সুফল পাব পাৰি এই ভিডিঅ'টো আমি তাৰ ওপৰত ভিত্তি কৰিয়েই আপোনালোকৰ বাবে প্ৰস্তুত কৰা হৈছে গতিকে আপুনিও যদি বুট খাই ভাল পায় অৰ্থাৎ কেঁচা বুট খাই ভাল পায় তেন্তে আজিৰ এই ভিডিঅ'টোৰ কথাখিনি আপুনি আধৰুৱা নকৰাকৈ শেষলৈকে চাই থাকিব

কেঁচা বুট খায় আৰু কেঁচা বুট খোৱাৰ যদি আপোনাৰ অভ্যাস আছে আপুনি যদি খাই ভাল পায় তেন্তে আপোনাৰ স্বাস্থ্যৰ বাবে এয়া ভাল নে বেয়া আপুনি স্বাস্থ্যৰ বাবে কি সুফল পাব পাৰিব কেঁচা বুট খালে আপুনি কি কি সুফল বা উপকাৰ আপুনি কেঁচা বুট খোৱাৰ ফলত আপোনাৰ শৰীৰৰ কি কি সমস্যা পলম নকৰি এইবাৰ আমি তাৰ বিষয়ে জানি লওঁ প্ৰিয়দৰ্শক কেঁচা বুট খোৱাৰ বহুতো উপকাৰিতা আছে উপকাৰী গুণ আছে যিবোৰ গুণ হয়তো আপুনি আজিলৈকে জনা নাই আপুনি কেঁচা বুট খায় কিন্তু আপুনি এই গুণসমূহ নাজানে আপুনি এই গুণসমূহ কেঁচা বুট যদি আপুনি এই সমস্যাসমূহত ভুগি আছে আৰু আপুনি কেঁচা বুট নাখায় তেন্তে আপুনি এই সমস্যাসমূহৰ পৰা সকাহ পাবৰ বাবে কেঁচা বুট খোৱাটো জৰুৰী কেঁচা বুট খালে আপুনি যি সমস্যাত ভুগি আছে সেই সমস্যাৰ পৰা আপুনি সকাহ পাব পাৰিব সেই সমস্যা কেঁচা বুট খাবলৈ কেঁচা বুট খুৱাওক কেঁচা বুট খালে শৰীৰৰ বহুতো উপকাৰ হয় বহুতো চমৎকাৰী গুণ আছে কেঁচা বুটত প্ৰিয় দৰ্শক ডায়েবেটিছ ৰোগীয়ে ৰাতিপুৱা খালী পেটত কেঁচা বুট খালে তেজৰ পৰিমাণ কম হোৱাত সহায় কৰে কেঁচা বুট খালে বহুতো সুফল পোৱা যায় শৰীৰৰ বিভিন্ন ৰোগৰ পৰা আপুনি সকাহ পাব পাৰিব শৰীৰৰ বহুতো ৰোগৰ প্ৰতিৰোধ কৰাৰ ক্ষমতা আপোনাক বহাত সহায় কৰিব বহুতো সমস্যা শৰীৰৰ দূৰ হব যদি আপুনি কেঁচা বুট গজালি উলিয়াই খালে অধিক মাত্ৰা ভিটামিন চি পোৱা যায় যদি আপুনি বুট মাহ অৰ্থাৎ কেঁচা বুট খায় আৰু আপুনি সেই কেঁচা বুট যদি গজালি উলিয়াই খায় ভিটামিন চি লাভ কৰিব পাৰিব যাৰ ফলত তেজ পৰিষ্কাৰ আৰু বৃদ্ধি কৰাত সহায় কৰে ছাল উজ্জ্বলতা বঢ়ায় ছালৰ উজ্জ্বলতা আপোনাৰ বৃদ্ধি কৰিব যদি আপুনি কেঁচা বুট আপুনি গজালি উলিয়াই খায় এতিয়া আপোনাৰ তেজ পৰিষ্কাৰ হব আৰু তেজ বৃদ্ধি হব লগতে ছালৰ উজ্জ্বলতা বৃদ্ধি হব প্ৰিয় দৰ্শক কেৱল ইমানেই নহয় কেঁচা বুট খালে পাচন শক্তিও বৃদ্ধি হয় নোহোৱা হয় কেঁচা বুটৰ বহুতো গুণ আছে প্ৰিয় দৰ্শক অধিক মাত্ৰা প্ৰটিন থকাৰ বাবে দুৰ্বল লোকসকলৰ বহু উপকাৰ হয় কেঁচা বুট সেৱন কৰাৰ ফলত প্ৰিয় দৰ্শক কেঁচা বুটৰ এক অধিক শক্তি আছে অধিক মাত্ৰাত প্ৰটিন থকাৰ বাবে কেঁচা বুট সেৱন কৰক কেঁচা বুটে আপোনাৰ শৰীৰত থকা হৃদযন্ত্ৰ সুৰক্ষিত কৰি ৰাখে কেঁচা বুট গজালি উলিয়াই খালে মানসিক অস্থিৰতা দূৰ কৰাত সহায় কৰে মানসিক আপোনাৰ যদি অস্থিৰতাত ভুগি আছে তেন্তে আপুনি কেঁচা বুট গজালি উলিয়াই সেৱন কৰক আপোনাক দূৰ কৰাত সহায় কৰিব মানসিক অস্থিৰতাশক ইমানলৈকে যদি আপুনি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি আমাক মনোবল বৃদ্ধি কৰিব বুলি আশা কৰিলোঁ আপুনি যিখিনি পানীত বুট তিয়াই সেই পানীখিনি যদি আপুনি সেৱন কৰে তেতিয়া শৰীৰৰ বিভিন্ন ৰোগৰ পৰা আপুনি সকাহ পাব পাৰিব জ্বৰ হলে কেঁচা বুট খালে জ্বৰ কমাত সহায় হয় যদি আপোনাৰ ঘৰৰ সদস্যসকলৰ বা আপোনাৰ সন্তানৰ জ্বৰ হয় তেন্তে আপুনি বুট খালেও জ্বৰ কমাত সহায় কৰে বুলি কোৱা হৈছে প্ৰিয়দৰ্শক কেঁচা বুট তিয়াই থোৱা পানীত মৌ আৰু মিচেৰি মিহলাই খালে গৰম হোৱা পাচাবৰ সমস্যাৰ উপকাৰ পোৱা যায় আপুনি যদি এনে সমস্যাত ভুগি আছে তেন্তে আপুনি কেঁচা বুট তিয়াই থোৱা পানীত মৌ আৰু মিচিৰি মিহলি কৰি খাওক তেতিয়া আপুনি এই সমস্যাৰ পৰা সকাহ পাব পাৰিব কেৱল ইমানেই নহয় শৰীৰৰ দুৰ্বলতাও দূৰ হয় শৰীৰৰ দুৰ্বলতা দূৰ হবৰ বাবে আপুনি কেঁচাবুট তিয়াই থোৱা পানীত মৌ আৰু মিচিৰি মিহলি কৰি আপুনি সেৱন কৰিলে শৰীৰৰ দুৰ্বলতা দূৰ হোৱাৰ লগতে গৰম হোৱা প্ৰস্ৰাৱৰ সমস্যাৰ পৰা আপুনি সকাহ পাব পাৰিব আপুনি যদি কেঁচা বুট গজালি কৰি খায় তেতিয়াহলে হাত ভৰি তলোৱাৰ পোৰা সমস্যা আৰু স্নায়ুৰ্বলতা মেৰুদণ্ডৰ সমস্যাৰ পৰা আপুনি সকাহ পাব পাৰিব নিয়মীয়াকৈ আপুনি কেঁচা বুট গজালি ওলোৱা খালে আপোনাৰ দাঁত চুলি গুৰি মজবুত হব চুলি সৰা আপোনাৰ বন্ধ হব যদি আপুনি নিয়মিতভাৱে কেঁচা বুট গজালি উলিয়াই খায় কেঁচা বুট আপুনি গজালি উলিয়াই খালে কেঞ্চাৰ আপুনি বহুতো সুফল পাব পাৰিব প্ৰিয় দৰ্শক নিয়মীয়াকৈ কেঁচা বুট আপুনি খালে উচ্চ ৰক্তচাপ নিৰন্ত্ৰণ হয় নিৰন্ত্ৰণলৈ আহে যদি আপুনি নিয়মীয়াকৈ কেঁচা বুট খায় ইউৰিক এচিড কিডনীজনিত সমস্যা আদিত আপোনাৰ অপকাৰী আপুনি এনে সমস্যা হ'লে বুট নোখোৱাটোৱে ভাল গতিকে প্ৰিয় দৰ্শক আপুনি যদি কেঁচা বুট এনেদৰে সেৱন কৰে তেতিয়া আপুনি বহুতো উপকাৰী গুণ লাভ কৰিব শৰীৰৰ বাবে বহুতো উপকাৰ আছে আপুনি নিশ্চয় জানি ভাল পালে কেঁচা বুটৰ এই উপকাৰী গুণসমূহৰ বিষয়ে যদি আপুনি কেঁচা বুট নাখায় বা খায় তেতিয়া আপুনি নিশ্চয় এই গুণসমূহ কেঁচা বুট নাখাই এই সমস্যাত ভুগি আছে তেন্তে আপুনি এনেধৰণৰ সমস্যাৰ পৰা সকাহ পাবৰ বাবে কেঁচা বুট খোৱাটো জৰুৰী যদি আমি ভিডিঅ'টোৰ শেষতকৈ এই সমস্যাত আপুনি ভুগি আছে তেন্তে আপুনি কেঁচা বুট খোৱাৰ পৰা বিৰত থকাটো অত্যন্ত জৰুৰী আজিৰ এই ভিডিঅ'টো ইমানেই আছিল আশা কৰো ভিডিঅ'টো চাই আপুনি নিশ্চয় ভাল পালে যদিহে আপুনি ভিডিঅ'টোৰ পৰা কিবা এটা শিকিব পাৰিলে আৰু দহজন বন্ধু বৰ্গৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এই কেঁচা বুটৰ উপকাৰী গুণসমূহৰ বিষয়ে জানিব পাৰে তেওঁলোকেও যদি কেঁচা বুট প্ৰতিদিনে সেৱন কৰি আছে এই গুণসমূহ তেওঁলোকে নাজানে তেন্তে তেওঁলোকেও জানিবৰ বাবে

প্ৰতিদিনে আপুনি এনেধৰণৰ এটা ইনফৰ্মেটিভ ভিডিঅ' এটা ইনফৰ্মেটিভ কথা আপুনি জানিব পাৰিব জীৱনত আপুনি বহুতো নজনা কথা এই চেনেলটোৰ জৰিয়তে জানিব পাৰিব তেন্তে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছো নতুন এটা ভিডিঅ'ত লগ পাম ধন্যবাদ